Assalamu alaikum guys. Ajio hoise Ramzan or last Friday hukrobar. Hei karone ami iftari tu aji rakhisu. Hokoluke bhogai dim usor suburiya dukhiya manukhini karo aru masjidot dim boli bhabisu. Hei karone first bhut bona taiyari hoi ase. Eya baitiye kori ase video aru sunu mane mor cousin bhaiti mane tu khonya karo sunu tai bonai ase bhut. দেখিছেনে গাইস আৰু মিষ্ট্ৰি দাদাই কৰি আছে কাম এটা মিষ্ট্ৰি মানে আমাৰ দৰজাখন কিবা বেয়া হৈ আছিল সেই দিনাই মিষ্ট্ৰিটো আহিব লাগেনে বাৰু এয়া বাইটিয়ে পিয়াজ কাটি আছে মিষ্ট্ৰি দাদাৰ কাম হ'ব আৰু অলমোষ্ট হেক এটো হৈছে পোৱালি সুনুৰ পোৱালি এটো কেনেকে হৈ আছে ইমান মৰম লগা কয় এখানে উঠাই থৈছো তাৰ পিছত পোলাও বনা তৈয়াৰী চলি আছে Pulao kini banabo lagibo firstote gasot okoman time bhaji bahirole loi jam jehetu bahut kini pulao ei karone ami gute ready kor potor tu aji bahut dhuniya korise okon okon rod diese ami bahirot jui dhorisu jui dhori dhuniya ko pyaas tu bhaji ase etia jehetu gasot iman bor no hoy ekebare এই কারণে পোলাওটো চাউলটো ভাজা হোৱাৰ পিছত আমি নমাই থলো এটা ভিতৰত কুকাৰত সিটি মাই থাকিম তেতিয়া এটা এটা হ'ব পোলাওটো আমাৰ ইডাল গছডাল দেখিছেনে ইমান ধুনিয়া ফল লাগিছে নহয় এবাৰ ঢেৰ লাগিছে মই হে দুটামান সিং ললো দিব পাৰিম সকলোকে বিলাওঁতে ফ্ৰুইট হয় এটা ব্লেকবেৰি নুনি বুলিও কয় কিছুমানে এতিয়া আমি কুকাৰত ধুনীয়াকৈ চিটি মাৰিম এয়া পানী লৈ আছে গৰম পানী ইফালে বনাই আছোঁ চুজিকা হালৱা মিনচ চুজিৰ বৰপি বনাই দিম বৰপি টাইপ কৰিম এইটো হৈছোঁ মই পিছফালে সকলোবোৰ আছে আমা চুনু বাইটি সকলোবোৰ আছে চবেই কামত বিজি হৈ আছোঁ আমা এনেকৈ থৈ আছে সকলোবোৰ কুকাৰত চিটি মাৰি মাৰিম রোজার মাহত কুরাম খতম দিলে খুব ভাল লাগে মন নহয়নে বাৰু মোৰতো খতম দিছো এবাৰে খতম দিছো দুই খতম দিব নাপালো মোৰ আব্বায়ে তিনি খতমেই হ'ব আমাৰো দুই খতম দিছে ময়ে এক খতম দিছো আৰু সেইকাৰণে গোটেইবিলাকৰ হোৱাৰ কাৰণে আমি এটা দোৱা পঢ়াই দিম বুলি ভাবিছোঁ দোৱা মিনছ মানে দুখীয়াবোৰক বিলাম বুলি ভাবিছোঁ আৰু খানা এটা ইফতাৰি খানা সেইকাৰণে আজি তৈয়াৰী কৰি আছোঁ সকলোৱে মিলি এতিয়া আমি সুজির বরপিটো বনাব একদম রেডি ঘেঁড়ে ধুনিয়াকৈ বেলি লৈছোঁ ঘি দি পেলাই আৰু ৰেচিপি লাগিলে মোৰ শর্টত পাই যাব ৰেচিপি ধুনিয়াকৈ বায়ে ভিডিঅ' কৰি আছিলে এয়া পোলাও ৰেডি এয়া বরপি ৰেডি বরপিটো ধুনিয়াকৈ শেপত কাটি আছে সুনুয়ে বাইটিয়ে ভিডিঅ' কৰি আছে এয়া ফ্ৰুইটো কাটি আছে বাইটি সুনু আম্মা গোটেইবিলাক লগ লাগি ময়ো কাটি আছিলোঁ আৰু অলপমান অলপমান ক্লিপো লৈ আছোঁ আপোনালোককো দেখুৱাব লাগে নহয় সেইকাৰণে এইটো এজনী হৈছোঁ মই আকৌ দেখাইছোঁ আমাৰ বৰপি ৰেডি পোলাও ৰেডি বুট ৰেডি আৰু ফ্ৰুইটো ৰেডি আমাৰ আজি আইটেমত এইখিনিয়ে থাকিব আপোনালোকক দেখুৱাই যাম চাই থাকিব এতিয়া আমাৰ পেকিং ষ্টাৰ্ট হৈ গ'ল যিবিলাকক দূৰৰ হয় সেইবিলাকক এনেকৈ পেকিঙত দিম আৰু ওচৰৰবিলাকত প্লেটত দিম প্লাষ্টিকৰ প্লেটত এতিয়া আমাৰ অলমষ্ট ৰেডি কাৰণ ইফতাৰৰ টাইমো হ'ব ইয়াৰ পোলাও বাঢ়ি আছে এনেকৈ কণ্টেইনাৰত পোলাও দিছোঁ ডাঙৰ কণ্টেইনাৰটোত মিডিয়ামটোত ফ্ৰিজ দিছোঁ আৰু একদম সৰুটোত বুট দিছোঁ চাই থাকিব আপোনালোকে বুট আৰু লগত বৰফিও দি গৈছোঁ বাৰু এনেকৈ প্লেটতো বাঢ়িছোঁ দেখিছেনে ওচৰৰবিলাকক প্লেটত দি দিম ওচৰৰখিনিত এনেকুৱা এটা কিবা কৰ্ম হ'লে খুব ভাল লাগে মন নহয়নে বাৰু আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন কমেণ্টত এয়া বৰফিটো চেপ দেখিছেনে আৰু খায়ো ইমান টেষ্টি লাগিছিল নহয় এয়া মই যাওঁ বিলাব আকৌ ময়ে বিলাই আছোঁ ওচৰৰখিনি
মানে আপোনালোক সকলোখিনি অলপ অলপ দেখুৱাই দিছো যাতে কোনোটো মানে মিস নহয় কোনোটো ক্লিপ মিস নহয় সেই কাৰণে এয়া আহি গলো মই বিলাই মেলি আসর নামাজ পড়াই নাই আসর নামাজ তো পড়ি না শুনু আসর নামাজ পড়িব এতিয়া বাও পড়িব মো পড়িল আৰু এয়া হৈছে আম্মা আম্মাই পেক কৰি আছে মসজিদত দিবৰ কাৰণে ৰেডি এয়া আজান দিবৰ টাইম হৈছে আম্মাহতে দুৱা পঢ়ি ললে আমিও ৰৈ আছো এয়া বাঢ়ি ললোঁ ইফতাৰৰ টাইম হৈ গ'ল খাই ললোঁ খাই মেলি অকণমান টিকলাটোৰ লগত খেলিলোঁ কাৰণ দিনটো বহুত কাম কৰা হৈছে সেইকাৰণে আজিলৈ বাই নেক্সট মিনি ব্লগত আৰু ফুল ব্লগত লগ পাম বাই আপোনালোকে লাইক